বন্ধুসকল আজি মোৰ যিখিনি সোণালী আছিলে এই কুকুৰা খিনি মানে আজি বিক্ৰী কৰিম আৰু দুজন বেপাৰী আহিছে তেখেতৰ লগত মানে অনি এতিয়া বৰ্তমান ৰাতি হৈ আছে আৰু কুকুৰা খিনি এতিয়া ধৰিম এভাৰেষ্টটোত কিমান আহিছে আৰু কুকুৰাখিনি কিমান টকা পাওঁ গোটেইখিনি আপোনালোকক দেখুৱাম আৰু ইতিমধ্যে এইজন বেপাৰী একেটা আহিছে আৰু একেটা আহিছে এয়া মোনা লৈ আহিছে এনেকৈ এয়া মোনাত আপোনাৰ কুকুৰাখিনি গোটেইখিনি ধৰিব লাগিব আৰু এভাৰেষ্টটো কিমান আহে সেইটো আপোনালোকক জনাম এইখিনি চাওক মোটামুটি নশ প্লাছ এক কেজি প্লাছ থাকিব লাগে মোৰ মতে এশ আশী বেছি আছে এই এশ আশীয়ে ধৰক তোমার সামেদিন দিলে লোকালটা বার দিন এক কেজি একশো এক কেজি দুইশো চাইজ আছে ং আৰু ৰাং চল লাগি আছে ক'ত লাগি আছে লগ হৈছে নে জানো অঁ একচল্লিছ কেজি লগ হ'ল

নেকি দেই বন্ধুসকল যোৱাকালি যিখিনি কুকুৰা মই বিকিলোঁ সেইখিনি ভিডিঅ' আপোনালোকক দেখুৱাইছোঁ আগমুহূৰ্তত আৰু এতিয়া মই আপোনালোকক জনাব বিচাৰিছোঁ যে মই যিখিনি কুকুৰা বিক্ৰী কৰিলোঁ আৰু কুকুৰাখিনিৰ ওজন কিমান আহিল এভাৰেষ্ট আৰু দানা কিমান খালে আৰু মুঠ মই কিমান টকা পালোঁ আৰু খৰচ কিমান হ'ল আৰু মোৰ লাভ কিমান হ'ল আজি এই গোটেইখিনি কথা মই এখন বহীত লিখি ৰাখিছোঁ আৰু যিহেতু মই এনেকৈ গোটেই হিচাপখিনি লিখি ৰাখোঁ আপোনালোকৰ বাবে আজি মই আপোনালোকক এই বহীখনত লিখি ৰাখিছোঁ আৰু আপোনালোকক মই জনাব বিচাৰিছোঁ আপোনালোকেও যাতে এনেধৰণে কুকুৰা পালন কৰি তাৰ পৰা দুটকা লাভ কৰিব পাৰে এতিয়া আহক খৰচৰ আৰু লাভৰ শিতানটোলৈ মই প্ৰথম ক'ব বিচাৰিছোঁ আপোনালোকক মোৰ পোৱালি আছিলে দুশ আৰু দুশ পোৱালিৰ আপোনাৰ মৰ্টেলিটি হিচাপে হৈছিলে তেৰ পিচ আৰু তেৰ পিছ মৰ্টেলিটি হোৱাৰ পিছত আছিলে আপোনাৰ ওৱান এইট্টি চেভেন পিচ আৰু খুচুৰা বিক্ৰী কৰিছিলোঁ মই পাঁচ পিচ আৰু সেই যে পাঁচ পিচ বিচিছিলোঁ মই আপোনাৰ খুচুৰা দুশ আশী টকাকৈ আৰু হৈছিলে পাঁচ কেজি মই পাইছিলোঁ চৈধ্যশ টকা তাৰপিছত আপোনাৰ আছিলেগৈ আপোনাৰ ওৱান এইট্টি টু পিচ আৰু পাইকাৰী মই বিক্ৰী কৰিলোঁ ওৱান এইটি পিচ আৰু ট'টেল এভাৰেজ আহিছে আপোনাৰ এক কিলো পাক্কা এক কিলো আহিছে আৰু এক কিলো হিচাপে আপোনাৰ সেই একশ আশী পিচ কুকুৰাৰ ৱেট হৈছে আপোনাৰ এশ আশী কেজি আৰু সেই এশ আশী কেজিৰ ৰেটটো হৈছে আপোনাৰ বেপাৰীজনে মোক বন্দবস্ত কৰিছিলে প্ৰথম দুশ সত্তৰ টকাকৈ তাৰপিছত ৰেটটো অলপ কমিছে বুলি কোৱা দেখি মই পাঁচ টকা ডিছকাউণ্ট কৰি দিলোঁ তাৰপিছত আপোনাৰ এইটো আহিলে টু ছিক্সটি ফাইভ তাৰপিছত আপোনাৰ এশ আশী টকাকৈ হ'লে অঁ চৰি এশ আশী কেজিত দুশ পয়ষষ্ঠি টকাকৈ হ'লে আপোনাৰ সাতচল্লিছ হেজাৰ সাতশ টকা হয় আৰু প্লাছ সেই যে আপোনাৰ মই পাঁচ কেজি মাল বেচিছিলোঁ খুচুৰাকৈ সেইটো চৈধ্যশ টকা আৰু দুটা মিলাই দিলে আপোনাৰ কি হয় ট'টেল মই কুকুৰাখিনিৰ পৰা টকা পালোঁ ফৰ্টি নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড মানে ঊনপঞ্চাছ হাজাৰ আপোনাৰ এশ টকা এতিয়া আপোনাৰ খৰচ কিমান হৈছিলে মোৰ এতিয়া চাওক পোৱালি মই দুশ কিনিছিলোঁ মই সেইখিনি সময়ত পোৱালি কিনিছিলোঁ পঁচিছ টকাকৈ আপোনাৰ দুশ পোৱালিৰ দাম আছিলে পাঁচ হাজাৰ টকা আৰু দানা কিমান খাইছিলে মই লিখি ৰাখিছিলোঁ ট'টেল দানা খাইছিলে সাতশ ষাঠি কেজি কিন্তু মোৰ চৰাইখিনি অলপমান চিঞাৰ দি লাগিছিলে গতিকে দানাটো অলপ বেছি খাই দিলে আৰু মোৰ যিটো ঘৰ আছে এই ঘৰটো মানে অলপ বাঁহে আৱৰি আছে গতিকে ঘৰটো মানে অকণমান ঠাণ্ডা পৰি থাকে পৰিৱেশটো গতিকে অকণমান চিঞাৰিৰ ফলত দানা বেছিকৈ খাই দিলে আৰু সেই যে আপোনাৰ সাতশ ষাঠি কেজি দানা খালে মই অলপ দানাটো কমত পাইছিলোঁ গতিকে মোৰ অলপ লাভৰ পৰিমাণটো অলপমান বেছি হৈছে আৰু এই গোটেই দানাখিনিৰ আপোনাৰ এমাউণ্ট হৈছে টকাটো হৈছে আঠাইছ হাজাৰ তিনিশ ছয়ষষ্ঠি টকা টানা নামত খৰচ হৈছে আৰু মেডিচিন ভুছি আৰু লাইন'বেল আপোনাৰ এই তিনিটা মিলি পেলাই মোৰ খৰচ হৈছিল আপোনাৰ দুই হেজাৰ টকা এনেকৈ মিলি আপোনাৰ খৰচ হৈছিলে পঁয়ত্ৰিছ হেজাৰ তিনিশ ছয়ষষ্ঠি টকা এই কুকুৰাখিনি আজিৰ তাৰিখ মানে আজিৰ তাৰিখলৈকে বিক্ৰী কৰা পৰ্যন্তলৈকে আপোনাৰ পঁয়ত্ৰিছ হেজাৰ তিনিশ ছয়ষষ্ঠি টকা খৰচ হৈছিলে আৰু মুঠ টকা পোৱা হ'ল ঊনপঞ্চাছ হাজাৰ এশ টকা আৰু খৰচ হৈছিলে পঁয়ত্ৰিছ হেজাৰ তিনিশ ছষষ্ঠি টকা আৰু মোৰ লাভ হৈছিলে আপোনাৰ তেৰ হেজাৰ সাতশ চৌত্ৰিছ টকা আৰু এইখিনি যে তেৰ হেজাৰ সাতশ চৌত্ৰিছ টকা মই লাভ পালোঁ এইটো প্ৰিয়টো হৈছে মই যে কুকুৰাখিনি প্ৰথম ব্ৰৰ্নিঙৰ পৰা বিক্ৰী কৰাৰ সময়লৈকে প্ৰিয়টো হৈছে আপোনাৰ দুমাহ বিছ দিন মানে আপোনাৰ এই যে সময় লাগিল আপোনাৰ দুমাহ বিছ দিন কিন্তু আপোনালোকে যদি কৰে যদি আপোনালোকৰ ঘৰটো ৰ'দ পৰা ঠাই হয় সুন্দৰ এটা পৰিৱেশ হয় তেনেহ'লে আপোনালোকৰ কুকুৰাখিনিৰ ওজন অলপ বেছিকৈ আহিব আৰু দানাটো অলপ কমকৈ খাব কিন্তু মোৰ কুকুৰাখিনিয়ে চিয়াৰ দিল লাগিল আৰু পৰিৱেশটো অলপ বেয়া আছিল গতিকে কুকুৰাখিনিৰ অকণমান খৰচৰ পৰিমাণটো বেছি হ'ল গতিকে এই কাৰ্যকালটো হৈছে দুমাহ বিছ দিনৰ মই এই দুমাহ বিছ দিনত তেৰ হেজাৰ সাতশ চৌত্ৰিছ টকা লাভ পাইছোঁ গতিকে আপোনালোকে যদি ভাবে এনেকৈ সোণালী কুকুৰা পুহিম বুলি তেনেহ'লে আপোনালোকে পুহিব পাৰে আৰু লাভালাভৰ পৰিমাণটো এনেধৰণেই থাকিব আৰু কেতিয়াবা কমে কেতিয়াবা বাঢ়ে আৰু ভালকৈ কৰিলে লোকচানৰ সন্মুখীন হ'বলগীয়া নহয় যদি ভালকৈ মেনেজমেণ্ট কৰে তেনেহ'লে আপোনালোকে নিশ্চয় লাভান্বিত হ'ব পাৰিব চ' আজি আছিল ইয়াৰ ভিডিঅ' মই মোৰ কুকুৰাখিনি বিকিলোঁ লাভ কিমান পালোঁ গোটেই খৰচ কিমান হ'ল গোটেইখিনি কথা বিতং তথ্য আপোনালোকলৈ দাঙি ধৰিলোঁ আৰু এনেবোৰ ভিডিঅ' পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো আজি মতে সামৰিছোঁ বাই বাই ধন্যবাদ